চাব পাৰে আজি আমি কত আছো, আমি আছো মোৰ তাও ঘি কি বনাই আছে, মোৰ ভাল পোৱা বস্তু খাম, গাহৰি কি যে মজা লাগিব নহয়, বোলে গেৰেজ পিছফালে ৰাইজক সেৱা কৰি থাকে, খুৱাই থাকে বোৱাই থাকে, বোলে আসাম ট্ৰেক্টৰ নাখায় সেইটো কাৰণে এটা ভিডিঅ' আৰু সেইটো ভিডিঅ'ত আপোনালোকক স্বাগতম। এইটো নিমখ দিব লাগে কেনেকৈ মই দেখাই দিওঁ, বৰ্তমান চাওক এই আমাৰ গাহৰি উতলি আছে, খানা অকণমান চাব পাৰে আপোনালোকে, এই আমাৰ গাহৰি ৰেডি, এতিয়া আমি খাওঁ, ইয়াৰ পৰা জলদি জলদি যাওঁ, বৰ্তমান চাব পাৰে এইটো ক'ত আছে এড্ৰেছটো, মই ইয়াত আছো। ৱেলকাম বেক টু মাই চেনেল পাণ্ডে ব্লগ, আজি আপোনালোকক দেখাইছো অন্য এটা ভিডিঅ' আৰু সেইটো ভিডিঅ'ত আপোনালোকক স্বাগতম। চাব পাৰে আজি আমি ক'ত আছো, আমি আছো মোৰ ভাইটিৰ দোকানত বালিপাৰা, আমি গৈছিলো জামুগুৰি, কিন্তু আজি এতিয়া হঠাৎ আৰু দুপৰীয়া ভাগ ভোক লাগিছে, কি খাওঁ কি নকৰোঁ এইপিনে যাই থাকোঁতে মনত পৰিলে ই দোকানত আহিছে, তাকে লগ ধৰি যাওঁ, অহাৰ লগে লগে ই কি বনাইছে চাব নেকি, নেদেখাওঁ চাওক সি কি বনাই আছে, মোৰ ভাল পোৱা বস্তুটো অহাৰ লগে লগে বনাইছে, জলদি জলদি খাই মই আকৌ তেজপুৰ যাব লাগিব না, আমাৰ চেফ এয়া চেফ, আজি তুমি হঠাৎ আহিলোঁ তোমাৰ তাত কিবা কোৱা, তোমাক আহি দিগদাৰ দিলোঁ, তুমি বনাইছিলা খিচুৰি, হয় নেকি খিচুৰিৰ লগত গাহৰি নেকি আজি, অঁ হ'ব চাওঁ ঠিক আছে, তো ৰাইজক আজি আমি দেখাওঁ কেনেকৈ খাব লাগে খিচুৰি আৰু গাহৰি, এই এটাই খায়েই আছে, এই চাওক এপিনে বইল কৰিছোঁ এপিনে বনাই দিছোঁ, জলদি জলদি মানে জলদি জলদি খাওঁ আৰু জলদি জলদি যাওঁ, কাৰণ মই মানে মোৰ বেংকত গৈ কিনে পইচা ডিপজিট দিব আছে ন, এইটো কাৰণে এইটো তাৰ সৰু মোৰো ধাবা আৰু ই ৰাইজক সেৱা কৰি থাকে, ৰাইজক সেৱা কৰি থাকে, আগফালে গেৰেজ পিছফালে ৰাইজক সেৱা কৰি থাকে, খুৱাই থাকে বোৱাই থাকে, যাওঁতে দেখাম আৰু, হ'ল মেইন মানুহ বিশ্ব খাই আছে তাৰ খোৱা শেষ, খিচিৰি শেষ তাৰ, সি নাখায় ন ট্ৰেক্টৰ নাখায় বোলে, আসাম ট্ৰেক্টৰ নাখায় সেইটো কাৰণে ন বিশ্ব, সি ৰাম একো নকৰিলে, পূৰা ধুনীয়াকৈ বনাই আছে, কেনেকুৱা বনায় আজি খাই আপোনালোকক মই জনাম, সি কেনেকুৱা বনায় মই বনোৱাটো দেখিয়ে থাকে, আপোনালোকে অনিমেষ বনোৱা দেখি থাকে, আজি বনাই আছে সমীৰণ দাস, এইটো নিমখ দিব লাগে কেনেকৈ মই দেখাই দিওঁ, এনেকৈ নিমখ দিয়ে নেকি, চাউল ধুই মেলি মানে ধুনীয়াকৈ মই এতিয়া ভাত বহাই দিছোঁ, এপিনে আমাৰ মাংসৰ কালাৰ আহি আছে আৰু কিবা কিবি ঢালিব, এতিয়া নেমু দিব ধুনীয়াকৈ, কেনেকুৱা হয় আজি খাবলৈ নাজানো, হঠাৎ আহিছোঁ ন মই, খাই মেলি আকৌ জলদি জলদি যাব লাগে, যিমান জলদি পাৰোঁ আমি কৰি আছোঁ, চাই থাকক আপোনালোকে, আপোনালোকে লাষ্টলৈকে দেখাই আছোঁ, বৰ্তমান চাওক এই আমাৰ গাহৰি উতলি আছে, খানা শেষ হৈ যাব আৰু খানা খাম আৰু জলদি জলদি যাব লাগে, সেইটো কাৰণে মানে জলদি জলদি কৰি আছোঁ, চাব পাৰে আপোনালোকে এই আমাৰ গাহৰি ৰেডি, এতিয়া আমি খাওঁ, ইয়াৰ পৰা জলদি জলদি যাওঁ, 4:30 বাজিছে, আমি ধুনীয়াকৈ পাই যাম, চাওক আমাৰ গাহৰি কালি 20 মিনিটত কেনেকৈ বনালোঁ আমি, এইয়া চাওক চব ৰেডি হৈ আছে আমাৰ ধুনীয়াকৈ, চাওক ডিম আমলেট খিচিৰি মাংস সি নিজে নাই লোৱা, চাওক ধুনীয়াকৈ কেনেকুৱা লাগিছে আমাৰ ৰেচিপিটো আজি, আপোনালোকে চাওক না খিচিৰিৰ লগত গাহৰি মাংস ৰাইজে বনাইছে, ডিম আমলেট আছেই, বৰ্তমান চাব পাৰে এয়া চাওক, ধুনীয়াকৈ আমি খাবলৈ বহি গৈছোঁ চব, ধুনীয়াকৈ সিও লৈ লৈছে, অঁ এয়া আমাৰ অনিমেষ, খোৱা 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 দেই খোৱা, ময়ো খাওঁ দেই ৰাইজ, ভিডিঅ'টো চাই কেনেকৈ পায় আপোনালোকে নজনাই, জনাব বাৰে বাৰে কওঁ, বেয়া নাপাব, বৰ্তমান চাব পাৰে এইটো ক'ত আছে এড্ৰেছটো, মই ইয়াত আছোঁ, মোৰ ভাইটিয়ে খুলিছে নতুনকৈ চাৰিদুৱা ৰোডত বালিপাৰা, বালিপাৰাত খুলিছে, তাৰ দোকানৰ নাম এইটো SB2 Wheeler ছাৰ্ভিচ পইণ্ট, যিকোনো বাইকৰ প্ৰব্লেম থাকিলে আপোনালোকে ইয়াত বনাব পাৰে, তাৰ দোকানৰ এইটো আৰু সেইটো হ'ল মাই পাণ্ডে ব্লগ ছাৰ্ভিচ পইণ্ট, নালাগে এয়া চাওক তাৰ দোকান, এইটো হ'ল মালিক, আৰু এটা মালিক এইটো বহি আছে, পলাই গ'ল গায়ব হৈ গ'ল মালিক, মালিক ভিডিঅ' আগত ওলাব নিবিচাৰে, কি কৰিব নতুন দোকানদাৰটো, আপোনালোকৰ বাইকৰ যদি কিবা প্ৰব্লেম থাকে বালিপাৰা এৰিয়া চাৰিদুৱা ৰোডত তাৰ দোকান, ঠিক আছে, কিবা প্ৰব্লেম থাকিলে আপোনালোকে আহি ইয়াত বনাব পাৰে, ইয়াৰ দোকান নহয় এইয়া মালিক, আৰু এইটো এটা মালিক, মালিক ভাইৰেল হ'ব নিবিচাৰে, এইটো মালিক ভাইৰেল হ'ব নিবিচাৰে, ভিডিঅ'ত মানে ওলাব নিবিচাৰে, কাৰণ তেওঁৱে কৰ্তা ধৰ্তা,
চব না এইটো কারণে কিবা প্রবলেম থাকলে আহিব নিশ্চয় আজি ভিডিওটো চাই কেনে পালে জানাব লাইক শেয়ার সাবস্ক্রাইব করব না পাহরিব বাই বাই নমস্তে জয় ভারত জয় হিন্দ জয় অসম।